এতিয়া আমি যাবলৈ ওলালো মৌচুমী নামে যাম। আজি ষ্টে কৰিম কালি শ্বুটিঙৰ কাৰণে। আজি ষ্টে কৰি আমি শ্বিলঙত, তাৰপিছত আমি কালি মৰ্ণিং যামগৈ আমি মৌচুমী নাম ৰোড। এতিয়া এবাৰ আমি চেৰামণি নাযাওঁ, মৌচুমীত শ্বুট কৰিম নতুন এটা হিন্দী গীতৰ শ্বুটিং। আৰু একদম সেই হিন্দী গীতটো গাইছে আমি মনৰ ভণ্টি, এই শিক্ষাই একদম ব্যস্ত দেই, বুক খোৱাত ব্যস্ত, একদম বুক খোৱাত ব্যস্ত ভণ্টি। এতিয়া শ্বিলং পালোহি, যেনেকৈ গুৱাহাটী পাহিলোঁ, কালি শ্বুটিং আছে বাৰু। এতিয়া পাৰ্কিং লটত গাড়ীখন পাৰ্ক কৰিলোঁ। এতিয়া আজি আমি ৰেষ্ট ল'ম, গৈ টীমটোৱে ৰেষ্ট লৈ আমি আকৌ কাইলৈ আকৌ মৌচুমীৰ লগত জাৰ্ণি আৰম্ভ কৰিম, নতুন গান শ্বুটিং মানে। আৰু এটা হিন্দী গান একচুৱেলি মোৰ ভণ্টিৰ গান হয়, বাকী আপোনাৰ মই আকৌ কৈ আছোঁ পিছত। এতিয়া আমি গুৱাহাটীৰ জাৰ্ণি কৰি আহি শ্বিলং পালোহি, শ্বিলং পুলিচ বজাৰ, এখন হোটেল পাইছোঁ হিল ষ্টাৰ, য'ত নেকি মানে ধুনীয়া ফেচিলিটিজ আছে, ভাল ফেচিলিটিজ। আপুনি সকলোৱে পাৰিলে ইয়াত আহিব। এতিয়া দাদা আমাৰ মানে প্ৰবীণ দা আছে মেঘালয়ৰ পৰা, প্ৰবীণ দা আমাৰ কাৰণে মাতিছে, প্ৰবীণ দা আমাৰ গোটেই ৰুম চুমবিলাক ঠিক কৰিছে। আমাৰ মোৰ ভাইটি আছে, মই দেখাই দিম এতিয়া আপোনালোকক ৰুমত, আমি সোমাম এতিয়া। ইয়াৰ পিছত একদম প্ৰথমে দেখুৱাওঁ আপোনালোকক, প্ৰবীণ দা বাহিৰে আছে, আমাৰ ভণ্টি শিখা আছে। শিখা কোৱা, আহি কেনেকুৱা লাগিলে আজি? খুব ভাল লাগিলে, আজি আমাৰ কাইলৈ শ্বুটিং আছে, কালি আৰম্ভ হ'ব ৰাতিপুৱাৰ পৰা। আচ্ছা আচ্ছা, ঠিক আছে, আমি তো শুধু করিমে বারো আজি কথা কি হয়েছে আজি আমাকে জানি গোটে আমাকে গোটে আমাক লৈছিলে কিন্তু গাড়ি চলা কষ্ট করে বহুত ধুনীয়া লাগিছে কষ্ট করে ড্রাইভ করে লৈ আছে আমাক। হ্যাঁ, তারপর আছে আমার একদম বিশেষ ব্যক্তিজন, ডেঞ্জার ব্যক্তিজন, এই ব্যক্তি দেখা নেদেখালে মানে মোৰ পাপ লাগিব, ধরো দেখা নেদেখালে একদম মরম লাগা হয়। তাৰমানে ভাইটি মানে গোটে গাইড করে মানে আহিছে, মাঝে মাঝে হেল্প করেছি, তারপর মই দেখাইছো আমার একদম মরমর আছে আমার এই অজয়, সবে চিনি পাই, তার কবলগিয়া মোট কথা একু নাই। আপনার আমার ম্যানেজিং টিম আছে মানে হোটেলর, এই হোটেল আছে দাদা, আপনার নাম দিয়া রাজু, ঠিক আছে, এই রাজু দা আছে, রাজু দা মানে হোটেল হিল ভিউ মানে গোটেই খিনি চাই, তার মানে আপনার যদি আহে মানে হিল ভিউ হোটেল আছে, হিল ভিউ হিল স্টার, হিল স্টার হোটেল আহিব। আমার খবর যিমান খিনি মানুষ আহে বিরাট ধুনিয়া রেসপন্স, একদম মরম চেনে আছে আৰু মানুহে ৰেছপন্স দিয়ে ধুনীয়াকৈ। ইয়াত আহিলে আপোনাৰ একদম কুলি থাকিব পাৰিব, একো টেনশ্যন নাই, একদম ভাল এখন হোটেল। মই আজি আহি আমি শ্বুটিং আছে, শ্বুটিং আহিছোঁ বাৰু, কিন্তু মই তেখেতসকলে বিয়া ৰেছপন্স দিছে, এইটো মোৰ ভাল লাগিছে যে সকলোৱে মানে ইয়ালৈ যদি শ্বিলং আহে বা ক'ৰবাত শ্বুটিং হ'ল বা আপুনি ফুৰিব যায়, এখন হোটেল বেষ্ট হোটেল, মোৰ ভাল লাগিছে আজি ইয়াত এখন হোটেল। আপ কুছ বোল দিয়ে হিন্দী মেঁ কুছ বোল দিয়ে যা यहां यहां बोलते हैं बोलिए आपको देखिए कहां पर या ओके हिल स्टार उसको शूटिंग को आया है। हां मतलब अब इसमें बोलिए, आराम से बोलिए, बोलिए आपका होटल का पर प्रमोशन हो जाएगा, बोलिए आप। ये होटल हिल स्टार है, हिल स्टार है ना, पुलिस बाजार में है, पुलिस बाजार पे है। आप लोग शूटिंग में आए ना? शूटिंग में आए, शूटिंग से शूटिंग से। ठीक है, थैंक यू सो मच। থেংক ইউ সো মাছ, মানে দাদাই কৈছে, দাদাই কৈছে আমাক একো অসুবিধা নহয়। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া মই মানে ইয়াত আমি খাব আহিলোঁ, এই কবিতা আছে, কবিতা আছে, মই অসমীয়াত কৈ আছোঁ, কাৰণ যিটো অসমীয়া কৰোঁ মই হিন্দী হিন্দীটো কওঁ, আপুনি সকলোৱে জানে বাৰু, মানে তেখেতে মানে কি হিন্দী ধুনীয়া হিন্দী কয়, কিন্তু খাচী তেখেতে মানে এক্সপাৰ্ট হ'ল, মানে খাচী হৈছে মেঘালয়, তেখেতে মানে কিন্তু খাচীয়াত মানে খাচী ভাষাত ক'ব তাৰমানে শ্বুটিঙৰ বিষয়ে, তাৰপিছত হিন্দীত অনুভৱটো পিছত কম, এইটো তাৰমানে এটা ইণ্টাৰেষ্টিং হয় তাৰমানে। কৰিম নে বলি কেছ কিয় হ'ল আপুনি ভাষা আপোনাৰ ভাষা আছে বুলি ক'লে সকলে আপনি কিনা উপায় যেমন সামনে যেমন ভাষা কান্দার হিন্দি তো হামে মানতা নামতা প্রজেক্ট জনা হয় না সাইম গেছে রাই হিন্দি তারপর আর রাই মঙ্গা বা ই গান দুই নম্বর এটা তাই নাকি আসাম ফেমাস সিঙ্গার মধ্যে শিখা কালিতা পয়সা পারফর্ম হ্যাঁ লাইভ লাইভ কনসার্ট তো মে কিনে গিয়ে মানে মতি উনি প্রায় সিকান্দার ইনে দে কোরিওগ্রাফার ঠিক আছে, তেখেতে মানে মানে এক খাচী ভাত ক'লে, মানে খাচী ভাত কৈছে তেখেতে, কিন্তু খাচী ভাত আমিতো সকলোৱে বুজি নাপাওঁ, তেখেতে মই এতিয়া মানে হিন্দীত ক'ব কম নোৱাৰোঁ, মানে মই বুজি মই তেতিয়া বুজাই দিছিলে মই কি ক'ম বুলি কেনে, মই সেইটো কাৰণে আপোনাক কৈছোঁ খাচী ক'ব কাৰণে, কাৰণে আমাৰ খাচী লিখিছোঁ আমাৰ নৰ্থ ইষ্টৰ এটা,
দাদাই কৈছে যে আমার মানে খাসি ল্যাঙ্গুয়েজ আমার মানে রেসপেক্টেড ল্যাঙ্গুয়েজ হয় আমার বেগরের খাসি ল্যাঙ্গুয়েজ বিকজ যদি আমি নর্থ ইষ্টের মানুষকে সাপোর্ট করবো খাসি ল্যাঙ্গুয়েজত আমি বেলেগ কোনে করিম আমি নর্থ ইষ্টের মানুষকে আমি রেসপেক্ট করবো সেইকাৰণে খাসিত তেখেতে কৈছে কিন্তু হিন্দিত তেখেতে কব পারে হিন্দিত একো দিব এটা হিন্দি কথাখিনি তেখেতে কি কৈছিলে অলপ আগতে হিন্দি বলে নমস্কার সবকো आप फिर से नए वीडियो का स्वागत है सिकंदर का वीडियो। तो आज हम इधर है, मतलब कल मेरा प्रोजेक्ट है, एक गाना है हिंदी गाना जो मैंने गाया और सिखा कलिता जी ने गाया गुवाहाटी से। सिखा आप सब मालूम ही है कि सिखा एक पॉपुलर सिंगर है, लाइव परफॉर्मर है, और वैसे आज पहली बार वो वीडियो भी आ जाएगा, आप देख सकते हैं। मुझे पूरा उम्मीद है कि अच्छा होगा और आप फुल सपोर्ट दे देंगे। और सबसे अच्छी बात यह है कि हम इस मेला, मेरा पहला प्रोजेक्ट था लेकिन इतना मतलब पूरा टीम को मुलाकात हुआ है, मतलब अभी सिकंदर जी है, सुमन जी है, शिखा जी है, और क्या नाम सब है, मेरा सब है, अजय है, मनोज है, सब है, सब है। मुझे पूरा उम्मीद है कि आप एक बार बोल दे, मैं पिछला जो मैंने मैंने मैं जो वॉइस ओवर दिया था मैंने मैं खासी में दिया था, मैं हिंदी में बोल रहा हूँ, वहाँ पर इधर हो सकता है, बाकी आसामिस में मैंने जो सिकंदर भाई आपको बोल देगा सब। अच्छा, जो खासी भाषा में जो अपना भाषा से बात किया हम, वो ही सेम टॉपिक हम बता रहे हैं अभी, शायद इधर उधर फर्क हो सकता है, फिर भी सिकंदर भाई आपको समझा देगा अपने भाषा से। तो मुझे पूरा उम्मीद है कि ये सिलसिले मतलब जारी रहेंगे फ्यूचर में भी। हम उनको बोलिए कि हम लोग कल शूट कर रहे हैं, उसका वीडियो आपको पूरा मिलेगा। हाँ, तो हम लोग कल शूट करेंगे, तो पूरा उम्मीद है आप लोग वीडियो को पसंद करेंगे, देखेंगे और सपोर्ट भी करेंगे, ताकि हम लोग मोटिवेट मिलेंगे। बढ़िया, थैंक यू सो मच। मैं नारायक बोल रहा हूँ, भात ऊल्स भात खाओ दिया, भात कैसे भात कैसे कैसे लगे भात कैसे कैसे लगे আছে বাৰু এতিয়া আমি ময়ো খাব লাগে সেই বস্তু কিন্তু सेम मोबाइल, सेम ऑपरेशन, सेम ब्लॉग, सेम सिस्टम। मीटू टुमारो ऑल ऑफ यू, थैंक यू सो मच। अच्छा हेलो, मैं নমস্কাৰ সকলোকে, যে মই এতিয়া মানে এটা খাদ্য খুৱাই লাগে হোটেলত, মানে হোটেল বুকিং হৈ গ'ল আমাৰ, হিলছ ফিলো আমি গম পাই আপুনি হিলত আছিলোঁ, মই খাদ্য খুৱাই আহিলোঁ এতিয়া। এই খাদ্য খাই গম পালোঁ যে মানে আমাৰ একদম নিচৰ মানে পুলিচ বজাৰত ধুনীয়া এখন খাদ্য হোটেল আছে, বিৰাট ধুনীয়া, মাছ মাংস যি খাই আপুনি মানে ৰাতি 9-10 পাব, কিমান টাইম দাদা 10 পাই 10 পোৱা যায়, কিন্তু একজন মানে বেংগলী মানে মানে বেংগলী খাদ্য ষ্টাইল পাব আপোনালোকে, যিটো সদ্যকে আমাৰ অসমৰ শ্বিলঙত মানে পোৱা নাযায় একচুৱেলি। ইয়াতে খাচী খানা পোৱা যায়, খাচী খানা বেলেগ কথাটো আমি ক'ব যোৱা নাই বাৰু, কিন্তু আমি মানে এইটো বিচাৰিছিলোঁ, এই দাদা এজন আছে আমাৰ ইংৰাজীছিলোঁ, দাদা কৈ দিয়কচোন আমি আপোনাৰ খাদ্য ৰেষ্টুৰেণ্ট কি কি পোৱা যায় নামটো কৈ দিয়ে নিজে কৈ দিয়ে। তো ৰাইচ ডাল ভেজিটেবল তো আছেই আছে, তারপিছত আছে আপনার মাছ আছে, মাংস আছে, লোকাল মাছ, হ্যাঁ আমরা নিজে খাইছো, লোকাল মাছ তো আছে, বরালি আছে, ফিশ, হ্যাঁ কাতলা, ভ্যারাইটিস ফিশ অলসো দেয়া, দেন চিকেন মটন অলসো, ইয়েস দিস ইজ মানে মানে আর বেঙ্গলি মানে বেঙ্গলি যেটা খাদ্য বলি কয় মানে পাগল দেই, অসমিয়া হয় মানে পাগল, হ্যাঁ মানে অসমীয়া বুলি ক'লে মানে কি আমাৰ খাদ্য থাকি বাৰু, কিন্তু ইয়াত মানে বেংগলী খাদ্য মানে শ্বিলং এটা ঠাই যোৱা মেঘালয় যিটো বেলেগ ষ্টেট অসমৰ পৰা, কিন্তু ধুনীয়া খাদ্য ইয়াত পোৱা যায়, যিটো মই নিজে চালোঁ, আজি মই নিজে খালোঁ, গোটেই ফেচিলিটিজ মই দেখিলোঁ, চাওক এই দীঘল কিবা লাইন আছে, বিভিন্ন বহুত মানুহ ঘূৰি পাৰিবলৈকে আপোনালোকে ইয়াত আহিব খাবলৈ, মই নিজে খাইছোঁ আজি, কালি মোৰ শ্বুটিং আছে, কালি মই এতিয়া মচিনাম যাম শ্বুটিঙত, আহি চাগে যদি সুবিধা মই ইয়াতে খাম আকৌ আহি মই, আপোনালোক সকলোৱে আহিব,
আর দাদা যদি বলে আপনি গম পাইছে দাদা একটু বেঙ্গলি বলতো বেঙ্গলি আমি বেঙ্গলি আমার মানে ফলোয়ার্স আছে একটু বেঙ্গলি ফলোয়ার্স আছে বেঙ্গলি কি বলবো বলুন তুমি তো বলো ভাই আপনার রেস্টুরেন্টের কথাই আমাদের কাছে এখানে সবকিছু পাওয়া যায় মাছ মাংস হ্যাঁ এড্রেসটা বলুন একটু এড্রেসটা বলুন এখানে এড্রেসটা তো মানে পুলিশ বাজার থানা রোড শিলং শিলং মেঘালয় মেঘালয় হ্যাঁ পুলিশ বাজার থানা রোড শিলং মেঘালয় মেঘালয় হ্যাঁ ঠিক আছে হবে দাদা থ্যাংক ইউ সুমন দাদা কালকে আমি মিট হবে ঠিক আছে হ্যাঁ দাদাকে আমি লগ করলাম এখানে এইটা মানে আমি যে বেঙ্গলিতে বললাম কিন্তু এটা আমি অসমীয়াত কৈ আছো যে মানে আমি এটা পুলিশ বজাৰ মানে মানে মই বেঙ্গল লেঙ্গুয়েজ জানো বেঙ্গলি রেস্টুরেন্ট বলে বেঙ্গলি কথা পাতিলো এটা চাওক এই সব ব্যস্ত আছে ফটো মানে আমুটো পুলিশ বজাৰ পালো আমি ভাত খাই উঠিলো এটা রুমে যামগৈ শিখা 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 অ বেটা কোৱা আছে কি হল মানে আমি কি নাজানো কি রুমত পালো কি কোৱা আমাৰ দুপৰীয়া আহাৰ প্লেনিং আছিল আহি পালো ৰাতি 8:30 বজাত দিনত ফটো একো মাৰিব নোৱাৰিলো ৰাতি দুই এটা মাৰিলো কি আছে এনে ৰাতিটো খুব ভয় লাগিব ভাবাই এইটো ভাজি ভাজি ঠিকে কথা কৈছো দেৰি হল আমাৰো এনে ৰাতিটো ঘূৰিয়ে কথাব লাগিব এটা মানে এটা শিখা শিখা কৰি এবাৰ ঠিক আছে মই এতিয়া কালি কি হয় মই জনাম কিমান কি কত শ্বুট কৰি কি কৰিম সব দেখিব আপোনালোকে।